নমস্কাৰ সৰ্বদেহকল আন্তৰিক স্বাগতম জনাইছো নতুন শিক্ষাবৰ্ষৰ পৰা প্ৰতিত খিলঞ্জীয়া জনজাতীয় মাতৃভাষাত হ'ব শিক্ষাদান আৰু এই সম্পৰ্কে শিক্ষামন্ত্ৰী মহাশয়ৰ লগত যোৱা দুদিন আগত জনতা ভৱনত খিলঞ্জীয়া জনজাতীয় সাহিত্য সভাসমূহৰ উমৈহতীয়া মঞ্চ আই টি এছ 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 এৰ সভাপতি শ্ৰী গোবিন্দ টাই ডাঙৰীয়া সাধাৰণ সম্পাদক শ্ৰী কমলাকান্ত মুছাৰী ডাঙৰীয়াৰ উপস্থিতিত জনজাতীয় সাহিত্য সভাৰ অন্তৰ্গত সাহিত্য সভাসমূহৰ বিষয়ববীসকলৰ সৈতে শিক্ষাৰ মাধ্যম সম্পৰ্কে আলোচনা কৰা হৈছে আৰু যাৰ ফলত অহা নৱবৰ্ষ 2023 চনৰ পৰা প্ৰতিত জনগোষ্ঠীয় মাতৃভাষাত শিক্ষাদান প্ৰদান কৰা হ'ব আৰু এই সম্পৰ্কে এয়া চাওক অসমীয়া প্ৰতিদিন বাতৰি কাকতত প্ৰকাশিত সেই বাতৰিটো আমি আপোনালোকৰ আগত তুলি ধৰিছোঁ য'ত লিখা আছে খিলঞ্জীয়া জনজাতীয় সাহিত্য সভাৰে আলোচনাত শিক্ষামন্ত্ৰী নতুন শিক্ষাবৰ্ষৰ পৰা প্ৰতিত খিলঞ্জীয়া জনজাতীয় মাতৃভাষাত শিক্ষাদান এয়া নিশ্চয় আপোনালোকৰ কাৰণে ভাল খবৰ সেয়েহে ভিডিঅ'টো আপোনালোকৰ আন আন বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ তথ্য আকাৰে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।